চৌবিশৰ মহাৰণ সমাগত। ইতিমধ্যে সকলো ৰাজনৈতিক দলতে লাগিছে নিৰ্বাচনৰ খদমদম। প্ৰায়বোৰ ৰাজনৈতিক দলেই এতিয়া প্ৰাৰ্থিত্ব প্ৰক্ষেপক লৈ আলোচনাত ব্যস্ত, আৰু সেই সময়তে এঘৰি যুঁজি চাওঁ বুলি ভিতৰি ভিতৰি মন বান্ধিছে বহু ৰাজনৈতিক নেতাই। ডিব্ৰুগড়ৰ সংসদীয় সমষ্টিত থিয় হোৱাৰ মন ডিব্ৰুগড়ৰ বৰ্তমানৰ বিধায়ক প্ৰশান্ত ফুকনৰো। সাংবাদিকৰ এক প্ৰশ্নৰ উত্তৰত প্ৰশান্ত ফুকনে ক'লে, বিজেপিত সকলো সম্ভৱ। এটা আনচিন পাৱাৰে এই গোটেই কামটো কৰি থাকে। কেতিয়াবা চিন্তা হৈ যায় যে মোকো টিকেট দি দিয়ে নেকি এম পি চিকট। ব্লেক বক্স যিটো আমাৰ, যিটোত পৰা মানে গোটেই বস্তুটো কণ্ট্ৰল হয়, কোনে কণ্ট্ৰল কৰি আছে কি কৰি আছে কোনেও নাজানে। সেইকাৰণে আজিৰ ডেটত কোন আমাৰ ইয়াত কেণ্ডিডেট হ'ব কি হ'ব এই কথাটো ক'বলৈ এটাইতকৈ ডাঙৰ নাই। কিন্তু এটা কথা ঠিক, মোদী হাইতো মুনকি নাই। মোদী মানে এম অ' ডি আই মানে হৈ গ'ল মাষ্টাৰ অৱ ডেভেলপড ইণ্ডিয়া। অৱশ্যে কিজানি আশাভংগ হয়, সেইবাবে পিছ মুহূৰ্তত উল্লেখো কৰিলে, জুইশালতেই বহি আছোঁ, কমাৰশালত বহাৰ মন নাই। এতিয়া জুইশালতে বহি আছোঁ, মোৰ কমাৰশালত বহা মন নাই। জুইশালতে বহি জীৱনৰ বাকীকেইটা দিন পাৰ কৰাটোৱেই মোৰ কাৰণে শ্ৰেয় বুলি ভাবিছোঁ। ইফালে সুবিধা বুজি বিৰোধীকো কটাক্ষ কৰিলে প্ৰশান্ত ফুকনৰ স্বাভাৱিক ৰসিক মেজাজেৰে। চিচা ভাঙিলে কেতিয়াও জোৰা নালাগে, আৰু সেইটোৱে আজি যোৱাকালি প্ৰমাণ হৈ গৈছে। যিমান এঠা লগালেও ই জোৰা নালাগে। এজনে পূবলৈ চাইছে, এজন পশ্চিমলৈ চাইছে, এজনে উত্তৰলৈ চাইছে, এজন দক্ষিণ চাইছে। এই যে দুমাহ আঢ়ৈ মাহ দিন যে জীয়াই থাকিলে সেইটোৱে বহুত। ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।